নমস্কাৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আপোনালোকক কেনেকৈ পকা মিঠৈ তৈয়াৰ কৰা হয় দেখুৱাম, আপোনালোকে চাই থাকিব। এয়া আমি প্ৰথমতে কেৰাহীটো গেছত অলপ গৰম হ'বলৈ বহাই লৈছো। তাৰ পিছতে মিহিকৈ কাটি থোৱা গুড়খিনি আমি কেৰাহীত দি লৰাই থাকিব লাগিব। গুড়খিনি এনেদৰে কেৰাহীত লৰাই থকা হৈছে। গুড়খিনি এনেকৈ পগাই থাকিব লাগিব। ইয়াত এতিয়া গাখীৰ দিয়া হৈছে। এতিয়া ইয়াত ইলাচি গুড়ি আৰু জালুকৰ গুড়ি দিব লাগিব। এই গুড়খিনি এতিয়া উতলি আছে। এই উতলি থকা গুড়খিনি তেতিয়া আমি পিঠা দিব লাগিব। এয়া পকা মিঠৈখিনি কেৰাহীৰ পৰা ডলাত এনেকৈ নমাই মঠিব লাগে। তাৰ পিছতে গোল গোল লাৰু কৰিব লাগিব। এনেকৈ গুড় আৰু পিঠাখিনি মঠি লৈ পেলাই এনেকৈ লাৰু বনাব লাগে। এয়া আমাৰ চুনো পকা মিঠৈ বনোৱাত সহায় কৰি দিছে আমাক। এয়া আমি পকা মিঠৈ বাটি আছো, দেখিছেনে? এয়া পকা মিঠৈ। এয়া দেখিছেনে? পকা মিঠৈ তৈয়াৰ হৈ গ'ল। পকা মিঠৈ তৈয়াৰ কৰা হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব। এয়া বিহুৰ কাৰণে আগতীয়াকৈ আয়োজন কৰা হৈছে। আপোনালোকেও আগতীয়াকৈ বিহুৰ কাৰণে প্ৰস্তুতি চলাইছেনে? আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। এতিয়ালৈ সামৰিছোঁ। আকৌ আপোনালোকৰ মাজলৈ নতুন নতুন ভিডিঅ' লৈ আহি আছোঁ। চাই থাকিব।